হাই গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। তো আজি আমি এটা মানে ঠাইলৈ গৈ আছোঁ। তো আপোনালোকক মানে নকওঁ যে আমি ক'ত গৈ আছোঁ, কিন্তু আপোনালোকে আমাৰ লগত থাকিব। তো পিছত থাকিব আমি ক'ত যাওঁ, ক'ত নাযাওঁ আৰু কেনেকৈ মানে উঠোঁ আপোনালোকে চাব, গাইজ কৰিব। মানে ফাইনেলি আমি প্লেচটোত আহি পালোঁ। এইটো মানে আপোনাৰ ছাৰপ্ৰাইজ প্লেচ বুলি আপুনি ক'ব পাৰে। মানে প্লেচটো এতিয়া মানে আপোনালোকক দেখুৱাম। এইটো এই যে এইটো আপুনি যে দেখিব, মানে বহুতো ভয় লাগি আছে। মানে আমি প্লেচটোত প্ৰথম আহিলোঁ ন, তো এতিয়া মানে চহিম আৰু কি হ'ব হ'ব। ফাইনেলি ই মানে সাহস কৰিছে ইয়াত উঠিবলৈ। মানে চাওক আপোনালোকে, চাই থাকক মানে কি হয়। মানে মোৰতো বহুত ভয় লাগি আছে আৰু মানে এইটো মানে আমাৰ অঞ্চলৰ এইটো বুৰুজ খালিফা হয়। আপোনালোকক ডুবাইক যাব নালাগে। আমাৰ ইয়াত আহিলে ইয়াৰ ওপৰৰ পৰা চৰি দেখিলে না আপুনি মানে বুৰুজ খালিফাৰ ফিলটো আপোনালোকৰ মাজত আহি যাব। এইটো দেখোঁ কিমান অখ আৰু ভয় কৰি আছে ইয়াত উঠিবলৈ। মানে ইমাৰ ইমান মানে ইমাক দেখি আৰু মানে মই এই যে এইটো খেলাটো খেলা মানে একদম মানে একদম ভয় ভদ্ৰে ল'ৰা চলা। এইটো মানে এইটো উঠিবলৈ খেলা ভয় কৰে। ইহঁতে তাও উঠিলে বহুত দূৰ উঠিছে, বহুত দূৰ উঠিছে ইহঁতে। উঠা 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 ভাইটি উঠা। মানে ময়ো চৰিম, ওপৰত যাম, ময়ো যাম। এই যে আমাৰ মোস্তাকিন উঠিছে, এইটো উঠি আছে, এইটো এইটো উঠি আছে মোস্তাকিন। এইটো আৰু বহুত দূৰ উঠিব আছে, উঠিলে প্ৰায় ওৱান মেন আৰ্মি। সি অলপ ডৰাইছে কিন্তু একো নহয়, উঠিব। গো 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 গো। সকলে ইমান ভয় ভয় কৰি উঠিছে মানে আৰু কি ক'ম আৰু। মানে বহুত ভয় খাইছে এইবিলাক ল'ৰাই। মানে উঠিবলৈ ঠেং কবিছে, মানে মৰো আৰু কবিছে ঠেং, কিন্তু উপায় নাই, উঠিবতো লাগিব। তো এতিয়া আপোনালোকে চাওক দৃশ্যটো, এইটো মানে কিমান মজা দৃশ্য অ' ভাই চা। তোমার ফিলিংস টু কেনেকুয়া লাগে? গাইস মানে মোর ফিলিংস এনেকুয়া আইছে যে মই মানে মনে হয় মানে আমি ড্রোনৰ পিঠিত উঠিছো। ড্রোন আপোনালোকে যদি বিশ্বাস নকৰে তেতিয়া আপুনি নিচলৈ এবাৰ চাই দেখক। এইটো চাওক কেনেকুৱা, ইয়াৰ পৰা পৰি গ'লে মানুহৰ মানে কি কম আৰু। গাইছ এবাৰ চাওক, এইটো মোৰ যিটো শেপ আছে এইটো পৰিবলৈ 10 মিনিট লাগে, ইমান ওপৰত উঠিছো। চাই আছে, এইটো চাওক, এতিয়াও পৰা নাই। অঁ ঠিক আছে, মানে কি কম আৰু। ভিউটো মানে চাই মনটোত এনেকুৱা ফিলিংছ হৈছে, মানে মই বুৰুজ খালিফাৰ ওপৰত উঠিছোঁ, মানে এনেকুৱা এটা ফিলিংছ লাগি আছে আৰু। ভিউটো এবাৰ চাওক, এবাৰ চাওক। ইয়াৰ পৰা সকলোৰে ঘৰটো মানে একদম ভালকৈ একদম আপোনালোকে চাওক কিমান ওপৰত উঠিছোঁ। আপোনালোকে মানে আপোনালোকে যদি ইয়াত যদি উঠিব বিচাৰে মানে বহুত ৰিস্কি হয়। এইটো ইয়াত এনেকৈ যাব লাগিব, এইটো মানে আপোনালোকে চাওক, আপোনালোকে চাওক মানে কি ক'ম আৰু। ভিউটো ইমান ধুনীয়া লাগিছে, মানে মনৰ পৰা মানে আজি মানে ইমান আজি ভিউ দেখিলোঁ, ভাল লাগিছে আৰু এই ভিউটো চাই। জংঘলে জংঘল ওপৰৰ পৰা চালে। তো আপোনালোকে যে এই ভিউটো যে চালে, আপোনালোকে এটা নাভাবিব যে ভিউটো
মানে সোয়ার কারণে আমি অপরলে যাও এটু মানে ভবাত জেনে কোয়া সহজ তেনে কো নহয় বহুত রিস্কি কাম হয় এটু এটু মানে আপনলকে এবাৰ তলত দেখিলে হে গম পাবো যে রিস্কটো কিমান রিস্ক তো সো কোনেও এটু ট্রাই নকৰিব মানে ইয়াত উঠাটো যে মই উঠিম মানে গাজৰি দেখাই উঠি তো ইয়াত লাভ নাই মানে ইয়াত আপনে এবাৰ ট্রাই নকৰিব বহুত রিস্কি কাম হয় এটু তো এটু এক মানে মই ভিডিওটো পাতো ওকে ভিডিওটো চালে তো এতি আপোনাৰক যদি ভিডিওটো ভাল লাগে যদি প্রথমবার আইসে আমার চ্যানেল তো লাইক সাবস্ক্রাইব শেয়ার এটু করে যাব সো বাই।